প্রথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে পৰম্পৰাগত মুঠিয়া পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এই পিঠাবিধ খাই খুবেই ভাল লাগে আৰু বনাবলৈ একেবাৰেই সহজ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পিঠাবিধ বনাবৰ কাৰণে মই চাহ খোৱা কাপৰ জোখেৰে দুকাপ পিঠাগুড়ি লৈছোঁ। এখিনি কেঁচা পিঠাগুড়ি আৰু যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। ইয়াত তিনিবিধমান চাউল মিক্স হৈ আছে, জহা চাউল, ৰঙা বাও চাউলো মিক্স হৈ আছে, সেইকাৰণে পিঠাগুড়িকেইটা অকণমান ৰঙচুৱা ধৰণৰ। আৰু লগতে মই অকণমান নিমখ দিছোঁ, এয়া সৰু চামুচেৰে আধা চামুচমান। নিমখটো আপোনালোকে সোৱাদমতে দি ল'ব। গোটেইখিনি ভালদৰে মিলাই লৈছোঁ। তাৰপিছতে দিছোঁ এচামুচ ঘিউ। ঘি দিয়াটো অপশ্যনেল হয়, যদি আপোনালোকে ভাল নাপায় ঘিৰ গোন্ধ তেতিয়াহ'লে নিদিব। এতিয়া অলপ অলপকৈ কুহুমীয়া গৰম পানী দি পিঠাগুড়িখিনি সানি ল'ব। কেঁচা পিঠাগুড়িত যিহেতু পানী বহুত বেছি নালাগে, সেইবাবে একেবাৰতে পানী দি নিদিব, এনেদৰে অলপ অলপকৈ দি পেলাই সানি ল'ব। মিশ্ৰণটো খুব বেছি পনীয়াকৈ নাইবা খুব বেছি টানকৈ সানিব নালাগিব, অলপমান কোমলকৈ মঠিব। ইয়াত দেখিছে অলপ অলপকৈ মই পানী দি পেলাই সানি আছোঁ। এয়া মোৰ পিঠাগুড়িখিনি ভালদৰে সানি লোৱা হৈ গ'ল। এই ধৰণৰ হ'লেই হ'ব, ইয়াতকৈ বেছি কোমল নাই বা ইয়াতকৈ বেছি টানকৈ ৰাখিব নালাগে। এতিয়া পিঠাগুড়ি মিশ্ৰণখিনিৰ পৰা অলপ মিশ্ৰণ লৈ পিঠাৰ শ্বেপ দি যাব। এইদৰে মুঠি মাৰি দিলেই হৈ যায়। এনেদৰে মুঠি মাৰি বনোৱা হয় বাবে পিঠাটোক মুঠিয়া পিঠা বুলি কোৱা হয়। এয়া মোৰ এটা পিঠা বনোৱা হৈ গ'ল দেখিছে, বা আপোনালোকে ইয়াত ষ্টাফিংছ ভৰাওঁ বুলিলেও ভৰাব পাৰে। এটা মই বনাই দেখাইছোঁ, এয়া দুটা মই এনেদৰেই বনালোঁ। তাৰপিছতে আৰু অলপ এনেকৈ মিশ্ৰণ লৈ গোল কৰি ল'ব। তাৰপিছতে যিদৰে আমি আলু পৰঠা বনাবলৈ পৰঠাখন এনেকৈ অলপমান বাতি এটা নিচিনা কৰি লওঁ, ঠিক তেনেদৰে বহলাই লৈ অকণমান গুড় সুমুৱাই দিছোঁ মই মাজত। বা আপোনালোকৰ ওচৰত যদি নাৰিকল ভাজি থোৱা থাকে নাৰিকলো অলপ দি ল'ব পাৰে। তাৰপিছতে এনেদৰে আকৌ মুঠি মাৰি দিব। এনেদৰে মই গোটেইখিনি পিঠাৰ শ্বেপ দি ল'লোঁ। এতিয়া এইখিনি আমি সিজাই ল'ম। তাৰ কাৰণে মই প্ৰেচাৰ কুকাৰত অলপ সৰহকৈ পানী গৰম হ'বলৈ দি থৈছিলোঁ। মন কৰিব পিঠাকেইটা দিয়াৰ আগতে পানীখিনি যাতে ধুনীয়াকৈ উতল আহি থাকে, তাৰপিছতে পিঠাখিনি দিব, ঠাণ্ডা পানীত দি নিদিব। এয়া পানীখিনি উতলি আছে আৰু মই এটা এটাকৈ পিঠা দি গৈছোঁ। পিঠাখিনি দিয়াৰ সময়ত গেছৰ ফ্লেমটো অলপ কমাই ল'ব, নহ'লে ভাপটো হাতত লাগি যায়। আৰু পিঠাখিনি দিয়াৰ পিছত গেছৰ ফ্লেমটো হাই কৰি ঢাকনিখন লগাই প্ৰায় 10 মিনিটমান সিজিবলৈ দিব আৰু 10 মিনিটৰ ভিতৰতে ধুনীয়াকৈ হৈ যায়। মাজে মাজে লৰাই থাকিব। এয়া পিঠাখিনি সিজিলে। যেতিয়া পিঠাখিনি সিজি উঠে ৰংটো অকণমান চেঞ্জ হৈ যায়গৈ, দেখিয়ে ধৰিব পাৰি। এতিয়া মই নমাই ৰাখিম আৰু এনেদৰে ফুটা থকা খৰাহী এটাত নমাই থৈছোঁ যাতে পানীখিনি নিগৰি যায়। এই পিঠাকেইটা আপোনালোকে গৰমে গৰমে চাহৰ লগত অকণমান গুড় নাইবা চেনিৰ লগত খাব পাৰে, নাইবা এইদৰে গাখীৰৰ লগত খায়ো ভাল লাগে। মই অকণমান দৈ গাখীৰ লগত এইদৰে পৰিৱেশন কৰি দেখুৱাইছোঁ, লগতে অকণমান গুড়ো লৈ লৈছোঁ। এটা পিঠা মই এনেদৰে কাটি দেখুৱাইছোঁ, দেখিছে ভিতৰলৈকে ধুনীয়াকৈ সিজিছে। আৰু ইয়াত অকণমান যে মই গুড় ভৰাই দিছিলোঁ, সেয়া গুড়খিনি ওলাই পৰিছে। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। বহুতে হয়তো বনাই খায়েই ঘৰত। যিসকলে আজিলৈকে বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন, খাবলৈ বিৰাটেই ভাল হয়, লগতে অতি কম সময়তে বনাব পৰা যায়। যদি ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।